এছআই নিযুক্তি কেলেংকাৰী জড়িত কাকু ৰেহাই দিয়া নহ'ব বিজেপি বুলি কোনো হাৰি নাযায় বিচাৰি বিচাৰি মানুহ উলিয়াই ধৰি থকা হৈছে কিমান দিন লুকাই থাকিব পিকেটত হুজাইতে মন্তব্য কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই বিজেপি বুলি কোনো হাৰি যাব নোৱাৰে বিচাৰি বিচাৰি মানুহ ধৰি থকা হৈছে আৰু পিকেটত কিমান দিন লুকাই থাকিব আৰু পিকেটত পলাই থাকিলে বিপদতহে পৰিব মন্ত্ৰী পীয়ুষ হাজৰিকাই এনেধৰণে উত্তৰ দিছে আৰু লগতে কৈছে যে এছআই কেলেংকাৰী জড়িতসকলক সকিয়নি প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে এছআই কেলেংকাৰী জড়িতসকলক সুদাই এৰা নহ'ব আৰু সকলোকে এনেধৰণে জালত পেলা হ'ব বিচাৰি বিচাৰি জালত পেলোৱা হ'ব বুলি মন্তব্য কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই সব মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় ইতিমধ্যে কৈছে যে তেখেতে গম পোৱা 15 মিনিটৰ ভিতৰত গোটেই পৰীক্ষাৰ ব্যৱস্থাটোকে কেনচেল কৰি দিয়া হৈছে এজনো মানুহক এই নিদিওঁ বুলি ঘোষণা কৰা হৈছে আপোনালোকে দেখিছে যে বিচাৰি বিচাৰি মানুহ উলিয়াই ধৰা হৈছে গতিকে কোনোবাই বেয়া মানুহটো বেয়া কাম কৰি কিন্তু বেয়া কামৰ লগত আমাৰ কোনো সমৰ্থন নাই সমৰ্থন নাথাকিব উচিত শাস্তি যিমান পাৰি শাস্তি দিব লাগে সিমানটো দিম বুলি ইতিমধ্যে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ বা আমি অসমৰ ৰাইজক কথা দিছোঁ আৰু এই কাম কৰি দেখুৱাম কোনো বিজেপি বুলি কোনো ৰেহাই দিয়া নহ'ব কোনো পধ্যে নহ'ব এইটো সম্ভৱেই নহয় কোনোবা বিজেপি কোনোবা বেলেগ এইবিলাক কথা নাই যোন দোষী এইটো অত্যন্ত গৰ্হিত কাম অত্যন্ত বেয়া ভয়ানক কাম ইয়াক কোনো পধ্যে ৰেহাই দিয়া নহ'ব কঠোৰৰ পৰা কঠোৰতম শাস্তি এইখন চৰকাৰে এই কেলেংকাৰীৰ লগত জড়িত ব্যক্তিক দিব এদিন দুদিন ট্ৰেইনিং থাকিব পাঁচদিনৰ দিনা ক'ত যাব নাজানো যদি ক'ৰবাততো একদিন ওলাবই কিমান দিন বস্তু বাচি থাকিব কিমান দিন বাচি থাকিব এজনেতো বাচি আছিলে কালি তেখেতক এৰেষ্ট কৰিছে গতিকে কিমান দিন বাচি থাকিব বাচি থাকিলেতো এনেকৈ পলাই থাকিলে বিপদত পৰিব গতিকে ধৰা দি পেলাই যদি ভুল স্বীকাৰ কৰে সেইটো আৰু ভাল ভুল স্বীকাৰ কৰিলেও শাস্তি হ'ব কিন্তু ভুল স্বীকাৰ কৰিলেতো আৰু ভাল কিন্তু এনেকৈ পলাই থাকি নোৱাৰে যিমানে পলাব সিমানে বিচাৰি বিচাৰি মহানগৰীত পুনৰ দিন ডকাইতিৰ ঘটনা।